Beti nuthale ke kek nakate karena rati pagi dia soalnya utile, jadi ada log gue, kami tinu jadi kek katilu aru teong, cuma video iman kuri bunuar aru, video kuri le iman halu napa teong, karena mau iman nukoi rezikon paru waktu mana kalau kami udah ya kelu, aru eti aja itu rati pagi hoyo dupo ya hobiul, karena mau kisna kelas asli kelas kuri lo tar pasor grosepa kuri meli bahat bunai kuri, এতিয়া কিছনা গা ধুই আহিছে আৰু গা ধোৱাৰ পিছত আমি জনে এটা এটা বাজিছে এটা আমি ভাত খাম ভাত খাই কৰি আকৌ আমি এটা কেক বনাম কালি যেটো কেক কাটিছিলোঁ ৰাতিপুৱা মই হেতু কাটি পলাই টিফিনত দি পঠিয়ালোঁ অফিচলৈ আৰু যি অলপ আছিলে ইয়া মই আমাৰ ওচৰ বাইদেউহঁতক দিলোঁ অকণমান আছিলে আৰু আমিও খালোঁ সৰু হয় কেকটো আমাৰ একে হৈ গ'ল পিনিছে হৈ গ'ল আৰু এতিয়া ভাবিছোঁ এতিয়া আৰু এটা বনাম কিটোনো কেনেকৈ বনাম সেইটো চাব আৰু আজি বাৰ্থডে কেনেদৰেনো পাতোঁ পাতিবলৈতো একোৱে নাই আমি নিৰামিষে খাই আছোঁ এইকেইদিন যিহেতু সেইবাবে মাছ মাংস খোৱা নাই বাবে আমি ভালদৰে পাতিব দেখাব মইতো নোৱাৰিমেই যিকোনো খাওঁ তাকে আপোনালোকক দেখাম আৰু কৃষ্ণাক আজি খাবলৈ লাগে পিজ্জা তাইক খাবলৈ লাগে পিজ্জা আৰু সেইবাবে ভাবিছোঁ পিজ্জা এটা অৰ্ডাৰ কৰিম আৰু এইকেইদিন ইমানকৈ কৈ আছে পিজ্জা খাওঁ আৰু বহুতৰে ভিডিঅ'ত মই পিজ্জা দেখিও আছোঁ আৰু কৃষ্ণাকো দেখাইছোঁ সেইবাবে ভাবিছোঁ তাইক মই আজি পিজ্জা খুৱাম গধূলিলৈ অৰ্ডাৰ দি পেলাই আনিব লাগিব যদি পাৰোঁ নহ'লে মিষ্টাৰ আনিব কৈছেগৈ আৰু এতিয়া আমাৰ ভাতত আমাৰ আছে আজি দালি আলু বইল কৰি ৰাখিছোঁ আৰু কৃষ্ণা কিবা এটা বনাই দিম সেয়াই হ'ব আমাৰ দুপৰীয়া সাজ আমি দুজনী আছোঁ যিহেতু দুজনে খাই কৰি তাৰপাছত আমাৰ আজি দিনটো আৰম্ভ হ'ব আৰু বাকী আপোনালোকে এইকেইদিন মোৰ ব্লগবিলাক চাবলৈ পোৱা নাছিলে যিহেতু কালিৰ পৰা মই ব্লগ দিবলৈ ষ্টাৰ্ট কৰিছোঁ আকৌ ৰেগুলাৰ ব্লগে দিম বুলি মই ভাবিছোঁ কেনেকুৱানো বিচাৰে আপোনালোকে মোক কমেণ্ট কৰি ক'ব পাৰিব আৰু মই ভাবিছোঁ আমাৰ মোৰ ব্লগত মই আপোনালোকে মোক কেনেধৰণে দিলে ভাল পায়নো তেনেকৈ মোক ক'বচোন আপোনালোকে মোক ক'ব পাৰে ৰেচিপি চাই নে ব্লগ চাই ভাল পায় সেই বিষয়ে মোক ক'ব পাৰে নে চেলেঞ্জ ভিডিঅ' চাই প্ৰতিটো ভিডিঅ'ই বনাবলৈ মই চেষ্টা কৰিম আৰু আপোনালোকে সহায় সহযোগিতা কৰিলে মই নিশ্চয় আগবাঢ়িব পাৰিম তো আজি ব্লগটো চাই যাব আৰু কৃষ্ণাক কিবা ক'বা নেকি কৃষ্ণা কোৱা পাপালে কেক আনিব লাগিব তাৰপিছত দিব লাগিব তাৰপিছত বেলুন আনিব লাগিব তাৰপিছত চবেল আহিব লাগিব তাৰপিছত কেক আনিব লাগিব আৰু আৰু আইচিও আহিব এতিয়া মই কেকটো যি বনাম এগৰাকী ইউটিউবাৰ পৰা চাই বনাম আৰু তেওঁ মই নাম ল'ম আপোনালোকে চাই যাব কাৰ মই ৰেচিপিটো বনাম অলপ দেৰি পিছত মই যেতিয়া বনাম মই তেওঁৰ নামটো ক'ম এতিয়া যিহেতু মই চাওঁ যাৰে ভিডিঅ' মই বনাবলৈ এইযোৰ পাম মই তেওঁৰে ভিডিঅ' চাই কেকটো বনাম আৰু ইয়াত সংগীতাও আহিব পাৰে আৰু আন কোনোবাও হ'ব পাৰে তো চাই যাওক সকলোকে ব্লগটো আজি তো এতিয়া মই কৃষ্ণাক খানাটো খুৱাই লওঁগৈ তাৰপিছতে আৰু বাকীখিনি কাম কৰি লাহে লাহে দিনটো দেখাই আছোঁ আপোনালোকক হয়নে তো চলো খানা খাই নেকিলে ভাতটো খাওঁগৈ খুৱাই মুদে কি এনেকৈ অনলাইন চাওঁগা আৰু মুদে ভাত খাওঁগা মানে তাই অনলাইন চাব সেইটো কৈছে ভাত খাই থাকোঁতে অনলাইন চাই খাই নেকি ভাত দাঁতকেইটা গ'ল আকৌ দেই দাঁতকেইটালৈ আপোনালোকে আঁতৰি দিয়া
তো মই এতিয়াই খুৱাই লওঁ তাৰপিছত যেতিয়া মই কেকটো বনাম তেওঁ নাম ল'ম চাগে কোন ইউটিউবাৰৰ মই আজি বনাম তো আজি বাৰ্থডে ব্লগটোনো কেনেকুৱা হয় সেইটো চাই যাওক একেলগে তো ষ্টাৰ্ট কৰিছোঁ আজি দিনটো চাই যাওক আৰু এয়া মই কি পিন্ধিছোঁ দেখি কৃষ্ণা কি পিন্ধিছে দেখাই দিয়া কেমেৰাটো ঘূৰি গৈছে অকণমান দেই কৃষ্ণা কি পিন্ধিছে দেখাই দিয়া আঁতৰৰ পৰা দেখুৱা এইফালে পিছলৈ আহিব লাগিব ৰাতিপুৱা যেতিয়া মিষ্টাৰ অফিচ গৈছিলে যোৱাৰ আগমুহূৰ্তত আমি কেক এটা কাটিছিলোঁ আৰু কেকটো আমি ৰাতিয়ে বনাই ৰাখিলোঁ মোৰ লগত সহযোগ কৰিছিলোঁ আমাৰ কৃষ্ণাইও এয়া চাওকচোন এয়া এতিয়া কাটিম তাৰ আগমুহূৰ্তত মই কৃষ্ণাক খাবলৈ দি লৈছোঁ ৰুটি তাই অলপ দিগদাৰ কৰিছে যে তাৰপিছত কেক কাটিম এয়াও চাই যাওক আপোনালোকে অকণমান কেক দেই আৰু বনোৱা কেকটো কেনেকুৱা হৈছে বাৰু ধুনীয়া হৈছেনে অৰিও বিস্কুটৰ কেক হয় এইটো এয়া বাইদেউ খাই আছে খোৱাৰ পিছত আকৌ অকণ বেয়া হৈ আছে এতিয়া সন্ধিয়াই সন্ধি সন্ধিয়া হোৱা আমি এতিয়া চাহ খালোঁ গোটেইকেইটাই বহি পেলাই আজিও জিঅ' বনাইছিলোঁ এতিয়া কি হ'ল গধূলি মই এইফালে ফেনখন লগাই থৈছোঁ যে এইডাত ফেনখন নাই লগোৱা এইখন লগাই থৈছোঁ এইখনৰ পৰা আমাৰ সেৱাটো আহিছে আৰু কৃষ্ণাক অকণমান পঢ়াইলোঁ ওৱান টু থ্ৰীকেইটা লিখিলে তাই আৰু এতিয়া গধূলি সাঁজটো মই কি বনাম সেইটো ভাবি থাকোঁতে তাইক খাবলৈ লাগে পিজ্জা আৰু পিজ্জা খাবলৈ লাগে সেইকাৰণে পিজ্জাটো অৰ্ডাৰ দিয়া হ'ল আৰু এতিয়া পিজ্জা তাৰপিছত কিনো বনাওঁ তাৰপিছতহে ভাবিম খোৱা হয়নে নহয় কিয়নো যিটো মানে নিৰামিষ হৈ আছে বুলি কৈছোঁৱেই ভেজ পিজ্জাই দিছোঁ অৰ্ডাৰ তো আহি লওক খাই কৰি আকৌ আপোনালোকৰ লগত মই লগ কৰি আছোঁ দেখাম অৰ্ডাৰ আগতে দিয়া নাই ইউএছ পিজ্জাত যাওঁ আমি মই আচলতে ইউএছ পিজ্জাৰ পিজ্জা খাই ভাল পাওঁ তাত যাওঁ অৰ্ডাৰ দি আনোগৈ কিন্তু এতিয়া আমাৰ ঘৰত দিবহি নহয় তো দেখাওঁ কি নোৱানে পিজ্জা তাত পাপাৰ লগত দিছে নে আৰু তাই টেবুলখনৰ ওচৰতে লাইটটো নাই কাৰণে এইডোখৰত পঢ়াবলৈ বেয়া মই এইডোখৰলৈ আনি লৈছিলোঁ পঢ়াবলৈ উৎপাত কৰি আছে খাই যাওক গতিকে ৰেচিপিটো একো দেখাবলৈ নহ'লেই দিনটো কি কৰিলোঁ কি নাই সেইটো মোৰ দেখাবলৈ নহ'লে কাইলৈ কাইলৈ দেখাই দিম হেৰি গ'ল আমাৰ পিজ্জা বহুত ধুনীয়া হৈছে দেই এইটো কি পিজ্জা নাজানো আৰু গাৰ্লিক ব্ৰেড আহিছে এইটো আমি লাষ্টটো অৰ্ডাৰ কৰিছিলোঁ কাৰণে সৰহকৈ আহিছে বস্তু এয়া কেক আহিছে লগত আৰু এয়া আমাৰ শুনে খাইছে কেনেকুৱা শুনো ভালনে ভাল এই ডিমাণ্ড মতেহে অনা হৈছে আমাৰ পিজ্জা চ' শুনে খাই লওক তাৰপিছত আমি খাম হয়নে পাপাই খাই লওক শুনে খাই লওক তাৰপিছত আমি খাম দেই অঁ ঠিক আছে তো খোৱাৰ পাছত আমি ইয়াৰ পেকেটবিলাক চব এৰুৱাই পেলালোঁ বাহিৰতে এৰুৱাই আৰু ওপৰটো উলিয়াই লৈছোঁ তাৰপাছত আমি কৃষ্ণাক প্লেটত ধুনীয়া দি দিছোঁ কৃষ্ণাই অকণমান বেছি খাবলৈ সেইকাৰণে তাই খাই লওকচোন প্ৰথমতে তাৰপিছত আমি খাম না
তেনেকে নিনি পাবো হ্যাঁ আর ওলি আজি আমাৰ বাৰ্থডে পাৰ্টিটো এনেকে গল পিজ্জা খাই আপোনাক লাগে নে আৰু কিবা হয়তো কেনেকুৱা লাগিলে কেনেকুৱা ব্লগটো জনাব যদি আপোনালোকে মোৰ চেনেল কিবা নতুন আছে লাইক কৰে আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব মই এতিয়া বহুত যেনেকৈ আছোঁ তেনেকৈ আহি গৈছোঁ তাই মই তেনেকৈ আহোঁ যদি বেয়া পায় আপোনালোকে জনাব আৰু পানী আছে খাই লওক এসব পিছনাও বাই ক'ব আৰু পিজ্জা থাকিয়ে হ'ল তাই ইমান পাই খাইছে আৰু খোৱা বনাও থাকক বাই কোৱা ক'লে কোনকৈ বাই কোৱা বাই কোনো এটা মই ভিডিঅ'ৰ লগত আপোনাক কল কৰি আহিম নতুন এটা ভিডিঅ'লৈ আজি মই ইমান সামৰণি আহিছোঁ আহিলে আহিম বাই।